ছাত্ৰ-ছাত্ৰীসকল আজি আমি পঢ়িম অসমীয়া স্বৰৰ বৰ্ণ ঠিক আছে আমি তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ অ আ হৰ্ষই দীৰ্ঘই হ্ৰস্বৌ দীৰ্ঘ ৰি এ ঐ উ ঔ ছাত্ৰ-ছাত্ৰীসকল তোমালোকে ভিডিঅ'টো চাবা আৰু অসমীয়া স্বৰৰ বৰ্ণসমূহ জানিবা আৰু তোমালোকৰ বাবে বনোৱা ভিডিঅ'সমূহ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থবা আজিলৈ বাই বাই